বৰ্তমান পোষ্ট অফিচৰে আছিলে বঢ়িয়া স্কিম এই স্কিমৰে নৱেশ কৰোঁ প্ৰতীৰে মিলিব সুধ তাচোন পোষ্ট অফিচৰে যদি স্কিম ৰে নৱেশ কৰিব সবুবলৈ সুৰক্ষিত বুলি কোৱা যায় কেৱল চহৰাঞ্চল নুহে বৰং গ্ৰামাঞ্চল নৱেশ কৰিবকু লোক ভৰচা কৰি থাকে তব এতিয়া আপোনালোকা সুৰক্ষিত ৰিটি থাকে তেবে আমি পোষ্ট অফিচৰ এইভাল স্কিম বিষয়ে কয় যাওঁছো যা আপোনাৰ কম নিবেশ কৰি আম্ভ কৰি পাৰিব খাছ কথা হ'ল এতিয়া আপোনাৰ জমাৰ উপেৰে দিয়া যোৱা সুধ আপোনাক প্ৰতী মাছৰে মিলিব তবে আচন্তু কেও স্কিম কেতি টকা ৰখি পাৰিব কণ সবু ৰটেইলছৰে জানিবা তাৰপিছত আপোনাক এই চেনেল যদি নোহোৱা কৰি আছে এবেই চেনেলক সবসক্ৰাইব কৰি পাখৰ আছুবা ঘণ্টিচিনকু দবাই দিয়া ତେବେ ଏହି ସ୍କିମ୍ରେ ଯଦି ଆମେ ଗୋଟିଏ ଉଦାହରଣ ପାଇଁ ନେବା ଯଦି ଆପଣ ଯଦି ମାସରେ ପ୍ରଥମ ତାରିଖରେ ଏହି ସ୍କିମ୍ରେ ଦୁଇହଜାର ଟଙ୍କା ନିବେଶ କରୁଛନ୍ତି ତେବେ ମାସ ଶେଷରେ ଆପଣଙ୍କୁ ନିବେଶର ସୁଧ ମଧ୍ୟ ମିଳିଯିବ ଏହିଭଳି ପ୍ରତି ମାସରେ ଆପଣଙ୍କ ଜମାରାଶି ବଢ଼ିବା ସହ ଏହା ଉପରେ ମିଳିଥିବା ସୁଧ ମଧ୍ୟ ବଢ଼ିବ ତେବେ ସୁଧହାର ବାର୍ଷିକ ସୁଧହାର ହିସାବରେ ରହିବ ଏହି ସ୍କିମ୍ ହେଉଛି ପୋଷ୍ଟ ଅଫିସର ଏକ ମାସିକିଆ ସ୍କିମ୍ ଏମ୍ ଆଇ ଏସ୍ এই এম আই এছৰে আপোনাক হাজাৰ টকাৰ আপোনাৰ নৱেশ আৰম্ভ কৰি পাৰিব প্ৰতীচৰে এতিয়া আপোনাক টকা যোডিব পাৰিব তেব এই স্কিমৰে আপোনাৰ জনে যদি ব্যক্তি প্ৰায় চাৰি পইণ্ট পাঁচ লক্ষা জমা কৰি পাৰিব তেব সৰ্বাধিক পাঁচ বৰ্ষিমৰে নৱেশ কৰি পাৰিব তে এই স্কিমৰে নৱেশক ছ দশমিক পাঁচ প্ৰত বাৰ্ষিক সুধ্যায়ে যাৰ সুধ আপোনাক প্ৰতীৰে মি থাকে যদি আপোনাৰ মাছিক সুধ নেও নহয় তেব তাহ অলগা ৰু তাহো সুধ মিলি তাৰ যদি আপোনাক সৰ্বনিম্ন এক বৰ্ষ টকা ৰখিব পাৰি থাকে তাৰপিছত একবৰ্শ পূৰ্বা কাঢ়ি পাৰিব কিন্তু এতিপে কিছু পেনাল্টি ভৰবোৰ পাৰিব তাৰপিছত একবৰ্শ তিনি বৰ্ষ পূৰ্ব আকাউণ্ট বন্দ কলে ମୂଳଧନରୁ ଦୁଇ ପ୍ରତିଶତ କାଢ଼ି ତେବେ ଆପଣଙ୍କୁ ଟଙ୍କା ଫେରସ୍ତ କରାଯାଇଥାଏ ସେହିଭଳି ତିନି ବର୍ଷ ପରେ ଏବଂ ପାଞ୍ଚ ବର୍ଷ ପୂର୍ବରୁ ଟଙ୍କା କାଢ଼ିଲେ ଏକ ପ୍ରତିଶତ ଟଙ୍କା କାଢ଼ି ଫେରସ୍ତ କରାଯିବ ତେବେ ନିବେଶ ଅବଧି ସମୟରେ ମଧ୍ୟ ଯଦି ଖାତାଧାରୀଙ୍କ ମୃତ୍ୟୁ ହେଉଛି ତେବେ ଟଙ୍କା ନମିନି ଭାବରେ ନାମିତ କିମ୍ବା ଆଇନଗତ ସମ୍ପର୍କୀୟକୁ ମଧ୍ୟ ମିଳିବ